Hey, welcome back to my YouTube channel, Dora Vlog. Ki khabar holore, mor ekdom ultimate. To aji koi koi bonwa vlog no hobo. Aji roomote pura ekdom mane debar bohi bohi amol lise. To bhabilu vlog eta ke ponei di asao. To aji mane moi korim ki mor ei dhuniya sulikhini upor aru eta experiment kora hobo. Ine to moi jiti koriye thako katiye thako tene ke tene ke. To bohut din hol 4-5 নহয় তিনি পাঁচমান হল অঁ তিনি পাঁচমান হল একদম শান্তিৰে চুলিখিনিলৈ দীঘল হৈছে তো এইখিনি প্ৰত্যাশা চলোৱাৰ আছিলে পাঁচমাহমান তো ভাবিছোঁ আজি একদম বহি বহি মানে ৰাতিপুৱাৰ পৰা মই ইউটিউবত চায়েই আছোঁ ভিডিঅ' কি কৰিব পৰা যায় ভাবি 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 ভাবিলোঁ চুলি মই মানে কালাৰ আজিলৈকে কৰা নাইকিয়া মানে চুলি কালাৰটো কৰা নাই তো ভাবিলোঁ আজি মই কিবাটো কৰোঁ একদম মানে মোৰ হাত চাত পিৰপিৰাই আছে সেইটো একদম আজি এবাৰ বহি বহি আমি লিখিছিল আমি চুলি কালাৰটো কৰি দিওঁ যি হয় হ'ব মান চুলিখিনি ঠিকেই হৈছিলে দীঘল বাৰু কিন্তু মোৰ শান্তি লগা নাই মানে এনেকৈ দীঘল হওঁতে আৰু অলপ কিবা এটা কৰি দিওঁ তো মই মানে গ'লোঁ টাউন গৈ পিনি আপুনি এবাৰ অৱশ্যে বন্ধ বাৰু বহুত বিচাৰি বিচাৰি দুখনমান দোকান খোলা আছিলে তাৰপৰা মই বস্তু দুটা আনি ল'লোঁ মানে ইয়াতে পাইছে একদম কৰিবলৈ ইজিটো সেইকাৰণে মানে ইজি পূৰা কামটোহে কৰোঁ আৰু মই আৰু তো মানে মই এইটো মানে মই চুলিও বনাম খাব লাগে কেতিয়াবা কিবা বনালে এইটো এদি ধৰি পিনি খাওঁ আৰু দুইটাই কাম হ'ব সেইকাৰণে এইটো আনি ল'লোঁ মানে আৰু আৰু এইটো কালাৰ কৰে কাহাম অৰ কালাৰটো মই ভাবিছিলোঁ ব্লু আৰু পাৰ্পল কৰিম কিন্তু পাৰ্পলটো মই গৈ দোকানত বিচাৰিলোঁ পাৰ্পল কালাৰটো মোক নিদিলে মানে নাই এইবোৰ আমাৰ দোকানবোৰ খং উঠিয়ে বস্তুবোৰ নাৰাখে তো পাৰ্পল কালাৰ নাই পাৰ্পল কালাৰটো বেলেগ এদিন কৰিম এইটো ফাৰ্ষ্টে কৰি চালাম তো হাম ব্লু কাৰেগা ব্লু বেছি ক'ব নালাগে আমাৰ কষ্ট হয় তো হাম এইটো খুলি লওঁ মানে মই একদম যাবলৈ মেলিবলৈ এলাহ লাগিছে ক'তো নাযাওঁ সেইকাৰণে চব মই বিচনাতে গোটাই দিছোঁ চব বস্তু আৰু মোৰ ৰুমটো ইমানো ডাঙৰ নহয় য'তে ত'তে যি টি কৰিমগৈ এটাই জেগা আছে ধুনীয়াকৈ মোৰ বিচনাখনতে অলপ পোহৰটো ধুনীয়াকৈ পৰে তো ইয়াতে বিচনাৰ ওপৰতে বনাই দিওঁ এইখনত আছে এইখন মই পঢ়াত গাধা হাতে আধা ঘণ্টামান পঢ়াৰ পাছত বুজি পালোঁ এইখন কেনেকৈ লগাব লাগে এনেকৈ এডাল দিব ব্ৰাছ আৰু এডাল দিব এটা দুটা তিনিটা পেকেট থাকিব আৰু এইটো কণ্ডিশ্যনাৰ পেকেট দুটা দিব আৰু ছাতা পিন্ধি ল'ব এই বৰ্ডিটা আগতে মানে মই যি টি কাটি আহিলোঁ তেতিয়া মানে ভিডিঅ' চিডিঅ'মান বনোৱা নহয় যেতিয়া কাটি থাকোঁ এতিয়া নকটা হ'লোঁ মানে কটা নাইকিয়া এতিয়া তো ভিডিঅ' চিডিঅ' বনাবলৈ নাইকিয়া মানে আগতে বনোৱা হ'লে আগতে ভিডিঅ' চিডিঅ' মই ইমান নিদিওঁ ন তেতিয়া মানে দিবলৈ নহয়গৈ আৰু এতিয়া মানে মই ভিডিঅ' চিডিঅ'বোৰ আপলোড কৰিলোঁগৈ তো ভাবিলোঁ কালাৰ কৰা ভিডিঅ'টো আপলোড কৰি দিয়ে যাব পাৰোঁ মানে মই কালাৰটো কৰা নাই কৰিবলৈ মনটো আছিলে তো পাৰ্লাৰ চাৰ্লাৰত গ'লেতো পইচা বহুত ল'লে মোৰ পইচা ইমান দিবলৈ নাই খাই এইটো কিমান লৈছিলে দামটো 175 টকাত আৰু এইটো মিলাই মানে 200 টকাত 250 টকাত অঁ 250 টকাত মানে হৈ যায়গা তো মই 250 টকাত কৈ দিলোঁ এইখন আজি মই যিমান মন দি পঢ়িছোঁ নহয় এইখন মই তেনেকৈ যদি মই কোৰ্চৰ কিতাপ পঢ়িলোঁ আজি মই বহুত আগলৈ গ'লোঁ হয় এইখন দি মন দি পঢ়িছোঁ তো মিক্স কৰা পৰেগা এই দুটা ফাৰ্ষ্টে এই দুটা মানে পালাচটো কৰিব লাগিব তাৰপিছত আকৌ কোনোবা থ'ব লাগিব নহয় থ'ব লাগিব তো মিক্স কৰিলে দেখি আহোঁ এনেকুৱা টাইম এটা ল'লোঁ বেলেগ প্লাষ্টিক মানে এনেকৈ মোৰ ৰুমত মই কৰি ল'লোঁ তাৰপিছত ইমিক্স কৰিব পাৰিবা ইমিক্স কৰিব পাৰিবা
Oh my god! Do you think I'm going to go to the house? I'm going to go to the house.
আমি এটো কোৱা পাছত আকৌ ইয়াৰ ওপৰত আৰু ছেকেণ্ড ষ্টেপটো কৰিব আছে, তাৰ পাছত ফুল কালাৰ আহিব, নীলা নীলা নীলা। কিন্তু কালাৰটো ভালে লাগিছে, এইটো শুকুৱা শুকুৱাই লওক, শুকুৱাৰ পাছত বাকী দেখাই আছোঁ। এতিয়া আৰু বাকী 3টা বজালৈকে, এতিয়া 2টা 3টা আধা ঘণ্টা ৰখিব লাগিব, 2টা 30 আছে, 3টালৈকে ৰখিম। তাৰপাছত আহিব মেৰা, অহ ঘৰৰ পৰা খেদা নাখালে হ'ল আৰু মই। তো 30 মিনিট কে বাদ হাব দেখি মেৰা ৰূপ, কেমিকা লাগিছে বাৰু। এইটো মানে গ্ৰীণ হওক, গ্ৰীণ হৈ গ'ল দেখোন, ব্লু হে আছিলে মানে, ব্লু গ্ৰীণ, অহ আই ডোন্ট ন' হ'ব চাগে ভাল। এইটো চুলিখিনি শুকালে এতিয়া তিথি আছে যে, তো চুলিখিনি শুকাব তেতিয়া তেতিয়া ফাইনেল লুকটো চাব। ধুনীয়া লাগিছে, ভালেই লাগিছে, বেছিকৈ কালাৰ নকৰিলোঁ মানে মই মানে ফাইনেল লুকটো মানে কালি মানে দেখাবলৈ, কালি সন্ধিয়া সকলোকে কৰোঁতে কৰোঁতে, তাৰপিছত আৰু ৰাতি বেছি ভাল নালাগে ন দেখিবলৈ, আৰু একদিন ধোৱা মেলা পাছতহে অলপ বেছি কালাৰটো শ্বাইন মাৰে অকণমান হ'ব লাগে মানে মই ভাবিছোঁ কথাটো। তো আজি মানে এয়া ভালেই লাগিছে বুলি কৈছে আৰু বেলেগে, কেনেকুৱা লাগিছে নাজানো। তো আপোনালোকে কৰিব পাৰে কৰক, ঘৰৰ পৰা খেদা খালে নকৰিব আৰু, এতিয়া মই ঘৰত গৈ খেদা খাওঁ নে নাখাওঁ সেইটো গম নাপাওঁ কি ৰিয়েকশ্যন দিয়ে এনেকুৱা। আপুনি অৱশ্যে এনেকৈ কৰিলে এইটো ক'ৰবাত গ'লে এনেকৈ বান্ধি থ'লেও ধৰিব নোৱাৰে ইমান, আৰু এনেকৈ মেলি থ'লে অলপ ধৰিব পাৰে, আৰু এইকেইটা কালাৰটো মানে ইমান ধৰিব নোৱাৰে, ইমান পটককৈ অলপ ৰ'দে চ'দে গ'লে মানে অকণমান চাইন ক্লিং ক্লিংকৈ মাৰি থাকে। তো আপোনালোকে ইচ্ছা কৰিলে কৰিব পাৰে, এইফালে কৰিছিলোঁ হ'বলৈ আৰু দেখি ধুনীয়া লাগিব। অঁ এইফালে এনেকৈ দেখক আৰু এইফালে দেখক, তো মোৰটো ভালেই লাগিছে আৰু, আপোনালোকক কেনেকুৱা লাগিছে ক'ব, আৰু আপোনালোকে কৰিব ভাবিলে কৰিব পাৰিব। দেখাইছিলে প্ৰডাক্টকেইটা কি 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 আছিলে, 2টাই আনিব লাগে, বেছি নলয়, মোৰ পৰা 170 ওলায়, অফলাইন কিনিলে অকণমান বেছি দাম লয়, যেনেকৈ অনলাইন কিনিলে 150 পাই যাব। তো আপোনালোকে কৰিব পাৰে, আৰু আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ বাৰু, নেক্সট কিবা এক্সপেৰিমেণ্ট কৰিলে আপোনালোককো খাম দেখাইগা। তো আকৌ মই কিবা বেলেগ কালাৰ এটা কৰিম ভাবি আছোঁ, এইটো কেইদিনমান যাওক, তাৰপিছত আকৌ বেলেগ এটা কালাৰ কৰিব লাগিব মানে মই এফালে যোৱা কথা আছে, সেইফালে যাওঁতে মই সেইটো কালাৰ কৰিমগৈ। তো যেতিয়া কৰিম কালাৰটো আকৌ দেখাই খাম ভিডিঅ'। তো কোনোবা যদি মোৰ চেনেলটো নতুনকৈ আহিছে, মোৰ ভিডিঅ'বোৰ নতুনকৈ আছে, দেন ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। তো আজিলৈ ভিডিঅ'টো এণ্ডিং কৰোঁ, বাই বাই।